নেক্সট খুব ধুনীয়া এটা ডিজাইন আপোনালোকক হাৰ দেখাইছো মই টাৰ্চেলাল অকণমান ওপৰলৈ কৰি দিওঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব যিমান লেংথ লৈ পেলাই আনিব পাৰিব আৰু যদি লেংথ নালাগে তেতিয়া টাৰ্চেলাল আপোনালোকে এডজাষ্ট কৰি ল'ব এনেকৈ জাষ্ট ৱাও এটা কালেকশ্যনছ কিমান হেভি আপোনালোকে জাষ্ট চক বহুত ধুনীয়া এটা হেভি ছেট আৰু ইভেন ইয়াৰ ইয়াৰিংছো আপোনালোকে ছাপাৰেট ট্ৰিপল ষ্টেপ হয় তিনিটা ষ্টেপ থকা ইয়াৰিংছ বহুত হেভি কইনাই যেতিয়া পিন্ধিব ব্ৰাইট ৱাও বহুত ধুনীয়া লাগিব জাষ্ট চি ডি ইয়াৰিংছ আৰু এণ্টায়াৰ ছেটটো চব খুবেই ধুনীয়া হয় আৰু এইটো আপোনালোকে ভাবিব পাৰে দাম চাই মানে যিমান হেভি হয় প্ৰাইচটো বহুত বেছি হ'ব বাট নাথিং লাইক দেট তেনেকুৱা একো নহয় প্ৰাইচটো আপোনাৰ একদম ৰিজনেবল প্ৰাইচত আপোনালোকে জানে আৰু ৰাজশ্ৰীজ কালেকশ্যন এটা ৰিজনেবল প্ৰাইচত যিকোনো জুৱেলাৰী আপোনালোকে ল'ব পাৰিব এতিয়াতো তাতকৈ অফাৰ চলি আছে পূজা অফাৰ চ' হেভি ছেটটো যদি আপোনালোকে নিজৰ বিয়াত পিন্ধিব বিচাৰিছে বাট ইফ ইউ আৰ ইণ্টাৰেষ্টেড টু বাই তে আপোনালোকে ল'ব পাৰিব দ্য প্ৰাইজ ইজ অনলি 6,200 এতিয়া কিন্তু পূজা বুলিহে পিছত আপোনালোকে আকৌ সেই 7,000 দি